Hello friends, এই ভিডিওটোত আমি 10টা বনৰীয়া জন্তুৰ নাম শিকিম। বনৰীয়া জন্তুক ইংলিশত কয় wild animals। এটো কি দেখিছো আমি lion, L I O N lion। অসমীয়াত সিংহ। tiger, T I G E R tiger। অসমীয়াত হ'ব বাঘ। tiger বাঘ। এটো কি হয় বান্দৰ নহয় নে monkey M O N K E Y monkey crocodile অসমীয়াত ঘৰিয়াল giraffe এক অসমীয়াটো জিৰাফ বুলিয়ে কোৱা হয় G I R A F F E giraffe এটো কি হয় rabbit R A B B I T rabbit হৈছে হহা পহু zebra Z E B R A zebra অসমীয়াটো zebra yak Y A K yak এটো সকলোৱে চিনি পোৱা elephant E L E P H A N T elephant হাতী ভালুক নহয় নে এটো ভালুক ইংলিশত কয় bear B E A R bear ভালুক তো ছাত্ৰ ছাত্ৰীসকল 10টা বনৰীয়া জন্তুৰ নাম শিকিলো আমি তোমালোকে ভিডিওটো যদি ভাল লাগিছে লাইক কৰিবা আৰু যিসকল এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই ৰঙা সাবস্ক্ৰাইব বটনটো ক্লিক কৰি দিবা ভিডিওটো ইয়াতে শেষ কৰিছো থ্যাংক ইউ